নমস্কার আপুনি চাই আছে দুপৰৰ সংবাদ মই জয়ন্ত মাধৱ গোস্বামী প্ৰথমে জনাও এটা ব্ৰেকিং নিউজ আকৌ হাইস্কুল শিক্ষান্ত পৰীক্ষাত বিসংগতি পৰীক্ষা কেন্দ্ৰত হাল হলনি হল প্ৰশ্ন কাকত সমাজ বিজ্ঞানৰ পৰীক্ষাত বিতৰণ কৰা হল সাধাৰণ বিজ্ঞানৰ প্ৰশ্ন কাকত এই আজব কাণ্ড সংঘটিত হল কুকৰাঝাৰৰ এম হিম্মত চিংকা হাইস্কুলৰ পৰীক্ষা কেন্দ্ৰত প্ৰশ্ন কাকত হাল হলনি হোৱাত বিপাঙত পৰে ছাত্ৰ-ছাত্ৰী তথা পৰীক্ষাৰ্থীসকল যাৰ ফলত কেন্দ্ৰটোত পলমকৈ আৰম্ভ হয় সমাজ বিজ্ঞানৰ পৰীক্ষা সাধাৰণ বিজ্ঞানৰ পৰীক্ষাৰ আঠ দিন পূৰ্বেই কেন্দ্ৰটোত প্ৰশ্ন কাকত বিতৰণ হোৱাত সৃষ্টি হৈছে তীব্ৰ প্ৰতিক্ৰিয়াৰ কিয়নো 27 ফেব্ৰুৱাৰীত আছে সাধাৰণ বিজ্ঞানৰ পৰীক্ষা আজি সমাজ বিজ্ঞানৰ পৰীক্ষাটো একেই অথন্তৰ একেই খেলিমেলি একেই বিসংগতি দেখিবলৈ পোৱা হ'ল কোকৰাঝাৰৰ এম হিম্মত চিংকা হাইস্কুলৰ পৰীক্ষা কেন্দ্ৰত এই অঘটন এই আজব কাণ্ড সমাজ বিজ্ঞানৰ পৰীক্ষাৰ পৰিৱৰ্তে বিতৰণ কৰা হ'ল সাধাৰণ বিজ্ঞানৰ প্ৰশ্ন কাকত 27 ফেব্ৰুৱাৰীত আছে সাধাৰণ বিজ্ঞানৰ প্ৰশ্ন কাকত আঠ দিন পূৰ্বেই প্ৰশ্ন কাকত লৈ অনা হ'ল পৰীক্ষা কেন্দ্ৰলৈ শিক্ষা বিভাগৰ এই কাণ্ড জ্ঞানহীনতা এই দায়িত্বহীনতাৰ বিৰুদ্ধে পুনৰ সৰব হৈ পৰিল দল সংগঠন ছাত্ৰ ছাত্ৰী অভিভাৱক তথা ৰাজ্যৰ সচেতন সমাজ শুনিছোঁ মানে মই যেতিয়া বেল কিবা দিয়া নাই ৱাৰ্নিং এটা দিয়ে না তাৰপিছত এতিয়া মানে দেখিলোঁ টাইমটো হৈ গ'ল দিয়া নাই তাৰপিছত পুলিচো দেখা পালোঁ পিছত মানে ইজনে সিজনে এনেকৈ কৈ আছে যে কিবা কোৱেশ্যনটো বোলে বেলেগ হৈ আহিছে আৰু কি তাৰপিছত মেডামক গৈছে এনেকৈ তাৰপিছত মানে 9:08 মানে দি দিছে আৰু পৰীক্ষাটো আৰম্ভ হৈছে ভালে ভালে চলি আছে তাৰপিছত আমি এইটোৱে কৈছোঁ যে ভালে ভালে চলিলে ভালে আৰু 10-15 মিনিটমান যিখিনি মানে টাইম কিবা হৈ গ'ল অভাৰ হৈ গ'ল এইখিনি আমি ৰিকুৱেষ্ট কৰিছোঁ যাতে দি দিলে মানে পৰীক্ষাখিনি ভাল হ'ব আৰু কি চবৰে আজি ছ'চিয়েল ছায়েন্স আৰু পেপাৰটো কি আহিছিল পেপাৰটো শুনামতে জেনেৰেল ছায়েন্স বুলি আহিছিল তাৰপিছত আকৌ এইটো মানে ঠিক হৈ গৈছে অসুবিধা নাই আৰু এনেদৰে এতিয়া তীব্ৰ প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে পহিলা দিনটোৰ যদি কথা কোৱা হয় পহিলা দিনটোতো দেখিবলৈ পোৱা হৈছিল ইংৰাজীৰ প্ৰশ্ন কাকত কাছাৰৰ এটা পৰীক্ষা কেন্দ্ৰত আধা ঘণ্টা পাছতে ভাইৰেল হোৱাৰ অভিযোগ উত্থাপন হৈছিল ঠিক তেনেদৰে পহিলা দিনটোৰ পৰীক্ষাত অৰ্থাৎ 16 ফেব্ৰুৱাৰীত পশ্চিম কাৰ্বি আংলঙৰ এটা পৰীক্ষা কেন্দ্ৰত অসমীয়াৰ প্ৰশ্ন কাকত বিতৰণ কৰা হৈছিল বা অসমীয়াৰ প্ৰশ্ন কাকত পৰীক্ষা কেন্দ্ৰলৈ অনা হৈছিল যাৰ বাবে এঘণ্টা পলমকৈ অনুষ্ঠিত হৈছিল পৰীক্ষা আৰু ঠিক তেনেদৰে আজিৰ পৰীক্ষাটো বিসংগতি আৰু খাম খেয়ালি কোকৰাঝাৰৰ এম হিম্মত চিংকা হাইস্কুলত এই বিসংগতি এই অথন্তৰ সমাজ বিজ্ঞানৰ পৰিৱৰ্তে বিতৰণ কৰা হ'ল সাধাৰণ বিজ্ঞানৰ প্ৰশ্ন কাকত যে আমাৰ যিটো কুৱেশ্যন পেপাৰৰ যিটো পেকেট আছিলে ডি এন হিম্মত চিংকাৰ সেইটো ওপৰত লিখা আছিলে যে জেনেৰেল চৰি ছ'চিয়েল ছায়েন্স বুলি কিন্তু ভিতৰত কুৱেশ্যনটো আছিলে জেনেৰেল ছায়েন্স কিন্তু এইবাৰৰ যিটো পেকিং সেই পেকিংটো এনেকুৱা ধুনীয়াকৈ কৰিছে যে ওপৰত কিবা বাই চান্স যদি বেলেগ ছাবজেক্টৰ যদি ছাবজেক্টটো থাকে তথাপিও ভিতৰত আমি দেখা পাওঁ যিটোকে ট্ৰান্সপাৰেঞ্চি আছে কাৰণ ভিতৰতো আৰু পেক কৰা থাকে গতিকে সেইটো দেখাৰ লগে লগে মোক ইনফৰ্মেশ্যনটো দিছে আৰু লগে লগে আমি মানে সেৱাক আমি জনাই দিছোঁ চেয়াৰমেন ছাৰক জনাই দিছোঁ তাৰপিছত লগে লগে আমি থানাত গৈ পেলাই সেইটো ৰাখি আকৌ আমি মানে বেলেগ এটা যিটো আমাৰ আজি হ'ব লাগিছিলে মানে এই ছ'চিয়েল ছায়েন্স তো সেইটো আনিছোঁ আৰু আমি টাইমতেই প্ৰায় পোৱা নিচিনা বুলি আমি ক'ব লাগিব যে 10-15 মিনিট আমি এক্সটেনশ্যন তেওঁলোকক আমি কৰি দিছোঁ গতিকে কোনো এটা মানে খেলিমেলি হোৱা নাই সেইটো মোৰ ছাইডৰ পৰা মই স্পষ্টতা কৰি দিছোঁ আৰু মই ইনস্পেক্টৰ স্কুলছ হয় কোকৰাঝাৰৰ গতিকে কোনো এটা খেলিমেলি হোৱা নাই টাইম বঢ়াই দিয়া হৈছে হয় তেওঁলোকে মোক কৈছিলে 10 মিনিট বা 15 মিনিট গতিকে মই কৈছোঁ এইটো চালেই হ'ল কাৰণ ষ্টুডেণ্টে মানে ডিপ্ৰাইভ হ'ব নালাগে ষ্টুডেণ্টে যাতে মানে আমাৰ খেলিমেলিৰ কাৰণে যাতে ষ্টুডেণ্টবিলাকৰ সমস্যা নহয় সেইটো চাই পেলাই তেওঁলোকে যিমান দেৰি হৈছিলে সেই টাইমটো বঢ়াব লাগে আৰু 10-15 মিনিট তেওঁলোকে বঢ়াই দিছে আৰু ইয়াৰ স্কুল পৰিদৰ্শকৰ ভাষ্য আমি শেহতীয়া খবৰ লাভ কৰিবলৈ সংযুক্ত হৈছোঁ কোকৰাঝাৰৰ পৰা আমাৰ সাংবাদিক সুৰজ বসুমতাৰীৰ সৈতে সুৰজ পৰীক্ষা বৰ্তমান চলি আছে কাৰণ সময় বঢ়াই দিয়া হৈছে 10-15 মিনিট পলমকৈ পৰীক্ষা অনুষ্ঠিত হৈছে এই বিসংগতিক কেন্দ্ৰ কৰি বৰ্তমান ৰাইজৰ মাজত কেনেকুৱা ধৰণৰ প্ৰতিক্ৰিয়া অব্যাহত আছে হয় জয়ন্ত আজি কোকৰাঝাৰ চহৰৰ যি ডি এন হিম্মত চিংকা হাইস্কুলৰ যি মেট্ৰিক পৰীক্ষাৰ কেন্দ্ৰ তাতে যিটি ছ'চিয়েল ছায়েন্সৰ পেপাৰ আজি দিবলগীয়া আছিলে কিন্তু তাৰ পৰিৱৰ্তে আহিছে
জেনেৰেল ছায়েন্স তাক লৈ ৰাতিপুৱাৰ ভাগত কিছু বিসংগতিৰ সৃষ্টি হৈছিলে আৰু অভিভাৱকসকলে আমাক জানিব দিছে যে তেওঁলোকে যিহেতু আজি ছ'চিয়েল ছায়েন্স আছিলে সেইমতে ষ্টুডেণ্টবিলাকে ৰেডি হৈ আহিছে কিন্তু পৰৱৰ্তী সময়ত যেতিয়া তেওঁলোকে পৰীক্ষা গৃহত প্ৰৱেশ কৰে তেতিয়া গম পায় যে তেওঁলোকৰ যি প্ৰশ্ন কাকত সেয়া ওলোটা পোলোটা আহিছে তাৰ লগে লগে তেওঁলোকে বিভাগীয় কৰ্তৃপক্ষক অৱগত কৰে আৰু অভিভাৱকসকলৰ যি দাবী সেই দাবী মানি লৈ ইতিমধ্যে শিক্ষা বিভাগে পুনৰাই সময় বঢ়াই দিছে আৰু পৰীক্ষা সুকলমে চলি থকা বুলিও আমাক অভিভাৱকসকলে জানিব দিছে জয়ন্ত নিশ্চয় এতিয়া কথা হ'ল বিদ্যালয় পৰিদৰ্শকগৰাকী নিজে উপস্থিত হৈছে তেওঁ জনাইছে কোনো ধৰণৰ খাম খেয়ালি হোৱা নাই কিন্তু এনেকুৱা এটা পৰিস্থিতি যেতিয়া এটা মানসিকতাৰে ছাত্ৰ ছাত্ৰীসকলে পৰীক্ষা কেন্দ্ৰত বহে প্ৰস্তুতি চলায় তেতিয়া এখন প্ৰশ্নকাকতৰ পৰিৱৰ্তে আন এখন প্ৰশ্নকাকত লাভ কৰে তেতিয়াহ'লে তেওঁলোক স্বাভাৱিকতে ভাঙি পৰিব তেওঁলোকৰ মানসিকতাত চাপ পৰিব এই ক্ষেত্ৰত কাৰণ মেট্ৰিক বুলি ক'লে বিসংগতি মেট্ৰিক বুলি ক'লে বিতৰ্ক পহিলা দিনটোতো এনে অনেক বিতৰ্ক সন্মুখলৈ আহিছিল হয় জয়ন্ত তেওঁলোকে আমাৰ যি জগদীশ ব্ৰহ্ম বিদ্যালয়বিলাকৰ যি পৰিদৰ্শক তেখেতে স্পষ্টভাৱে জানিব দিছে যে যিকেইটা পেকেট আনা হৈছিলে জেনেৰেল ছায়েন্স অৰ্থাৎ ছ'চিয়েল ছায়েন্সৰ পৰিৱৰ্তে জেনেৰেল ছায়েন্সৰ যিটো টোপোলা আনিছিলে সেইটো খোলা হোৱা নাছিল ওপৰৰ পেকেটত লেবেলৰ কিছু বিসংগতি আছিল সেই লেবেলখিনি আছিল কিন্তু ভিতৰত কোনো ধৰণৰ প্ৰশ্নকাকত তেওঁলোকে খোলা নাছিল বুলি আমাক ইতিমধ্যে চেষ্টা চলোৱা হৈছে নেকি বিষয়টো এই সন্দৰ্ভত কোনো ধৰণৰ তথ্য আমাক সদৰি কৰা নাই কিন্তু তেওঁ কৈছে যে কোনো ধৰণৰ বিসংগতি হোৱা নাই আমি পেকেটটো খোলা নাই জয়ন্ত নিশ্চয় ধন্যবাদ সুৰজ ধন্যবাদ জ্ঞাপন কৰিছোঁ আপোনাক অৱশ্যে পৰৱৰ্তী সময়ত এই সন্দৰ্ভত কেনেদৰে তদন্ত আগবাঢ়ে শিক্ষামন্ত্ৰীগৰাকীয়ে হওক ৰাজ্যৰ শিক্ষা বিভাগে হওক এই বিষয়টো কেনেদৰে চায় সেয়া লক্ষণীয় হ'ব কাৰণ ইতিমধ্যে খবৰ ওলাইছিল প্ৰাথমিক পৰ্যায়ত যে বিজ্ঞান সাধাৰণ বিজ্ঞানৰ প্ৰশ্নকাকত বিতৰণ কৰা হৈছিল আৰু তাৰ পিছতে ছাত্ৰ ছাত্ৰীসকলৰ মাজত পৰীক্ষা কেন্দ্ৰটোত হাহাকাৰ লাগিল আৰু তাৰ পিছত তেওঁলোকক পুনৰ সমাজ বিজ্ঞানৰ প্ৰশ্নকাকত দিয়া হ'ল যাৰ বাবে কিছু পলমকৈ পৰীক্ষা অনুষ্ঠিত হ'ল।